হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে যদি 23 বৰ্ষত প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ অৰ্থাৎ চৰকাৰী ঘৰৰ এপ্লাই কৰিছিল আৰু আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো হেৰাই গ'ল বা মনত নাই, কেনেকৈ সেই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ওলাব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে এনে ইনফৰ্মেশ্যন ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ'সমূহ পাবলৈ বেল আইকনটো প্ৰেছ কৰি ল'ব। আপোনালোক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাত চাৰ্জবাৰ চাৰ্জ কৰিব RS Reporting, আপোনালোকে RS Reporting বুলি চাৰ্জ কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত লিংকটো দি ৰাখিম, তাতো গৈ আপোনালোকে এই অফিচিয়েল চাইটলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে যোনটো প্ৰথম লিংক আছে RS Reporting.NIC, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে এইটো এটা পেজ খোল গৈ গ'ল, আপোনালোকে তললৈ স্ক্ৰল কৰি যাব, স্ক্ৰল কৰি গৈ থাকিব একদম শেষলৈ আহিব। ইয়াত এটা অপশ্যন আছে, এটাই অপশ্যন আছে, আপোনালোকে চাব পাৰে বেনিফিচিয়াৰী ডিটেইলছ ফৰ ভেৰিফিকেশ্যন, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে প্ৰথমে আপোনালোকৰ ষ্টেটটো ছিলেক্ট কৰিব লাগে, যোনটো হয় এইটো কৰি ল'ব, যিটো আমাৰ আছাম হয় আছামটো কৰি ল'ম, আপোনালোকেতো চাই কৰি ল'ব। তাৰপিছত আহি গ'ল আপোনালোকৰ ডিষ্ট্ৰিক্ট, আপোনালোকৰ ডিষ্ট্ৰিক্ট হ'ব, ডিষ্ট্ৰিক্টটো কৰি ল'ব। ডিষ্ট্ৰিক্টৰ পিছত আপোনালোকৰ আহি গ'ল ব্লক, ব্লকটো কৰি ল'ব। তাৰপিছত আপোনালোকৰ আহি গ'ল পঞ্চায়ত, পঞ্চায়তটো কৰি ল'ব। পঞ্চায়তৰ পিছত আপোনালোকৰ আহি যাব আপোনালোকৰ ইয়াৰটো, 23-24 বৰ্ষৰ 23-24 বৰ্ষত আপোনালোকে ছিলেক্ট কৰি ল'ব, ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ আহি গ'ল মানে যিহেতু আমি প্ৰধানমন্ত্ৰী যোজনা গ্ৰামীণ মানে প্ৰধানমন্ত্ৰী চৰকাৰী ঘৰৰ মানে লিষ্টখন এপ্লাই কৰিম, তেতিয়া সেইবাবে আপোনালোকে এই প্ৰথম লিংকটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ আহি গ'ল এটা কেপচা পাব, আপোনালোকে ইয়াত প্লাছ বা মাইনাছত কেপচাটো পাব, যিটো মোৰ মাইনাছত আহিছে সেইবাবে মই কেপচাটো বহাই লওঁ, 52-60 কেপচাটো বহাই আমি ৰেষ্টনটোত ক্লিক কৰি দিলে কেপচা ইনভেলিড আহিছে, কেপচাটো আকৌ এবাৰ বহাই দিওঁ। কেপচাটো বহাই আপোনালোকে ছাবমিট অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে তল এতিয়া তললৈ স্ক্ৰল কৰিব, স্ক্ৰল কৰাৰ লগে লগে আপোনালোকে চাব পাৰে আপোনালোকে ইয়াত লিষ্টখন আহি গ'ল। এতিয়া আমাৰ মূল কথাটো আছিল যে আমি ৰেজিষ্ট্ৰেশ্যন নম্বৰটো কেনেকৈ চেক কৰিম। আপোনালোকে ইয়াত চাব পাৰে বেনিফিচিয়াৰী ফাদাৰ অপশ্যন এণ্ড নেম ৰেজিষ্ট্ৰেশ্যন নম্বৰ, আপোনালোকে এই নেমৰ লগতে চাব পাৰে AS বুলি নম্বৰখিনি আছে যে এইসমূহে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ। আকৌ কৈছোঁ ভিডিঅ'টো বুজি পাইছে, পুনৰ আকৌ কৈছোঁ এতিয়ালৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, ভিডিঅ'টো এটা লাইক কৰি দিয়ক আৰু এতিয়ালৈ যদি বেল আইকনটো প্ৰেছ কৰা নাই বেল আইকনটো প্ৰেছ কৰি লওক। পুনৰ এটা লগ কৰোঁ নতুন ভিডিঅ'ৰ জৰিয়তে। ধন্যবাদ।